নমস্কাৰ সকলোকে পুনৰ স্বাগতম জনাইছোঁ আজি আমি আৰম্ভ কৰিব লৈছোঁ সাধাৰণ জ্ঞান চিৰিজৰ টুৱেণ্টি ফ'ৰ্থ নাম্বাৰ পাৰ্টটো আহকচোন আজিৰ প্ৰশ্নসমূহ ডিছকাশ্যন কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হৈছে হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ মেনচন ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন অৰ্থাৎ ভাৰতীয় সংবিধানত কিমানটা মৌলিক কৰ্তব্যৰ কথা উল্লেখ আছে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন চি এঘাৰটা মনত ৰাখিব ভাৰতীয় সংবিধানত ফাণ্ডামেণ্টেল ডিউটিছৰ কথা পাৰ্ট ফ'ৰ এত উল্লেখ আছে আৰু এই পাৰ্ট ফ'ৰ এটো অৰিজিনেল যি কনষ্টিটিউচন আছিলে তাতে নাছিলে পিছলৈ ফৰ্টি ছেকেণ্ড কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট নাইণ্টিন চেভেণ্টি ছিক্সত এড কৰা হৈছিলে আৰু এটা মনত ৰাখিব যে ফাণ্ডামেণ্টেল ডিউটিজ আমি ইউ এছ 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 আৰৰ কনষ্টিটিউচনৰ আৰ্হিত প্ৰস্তুত কৰা হৈছিলে ইয়াতে আৰু এটা ইম্পৰটেণ্ট হয় যে ফাণ্ডামেণ্টেল ডিউটিজটো আমি কোনখন কমিটিৰ ৰেক'মেণ্ডেশ্যনত প্ৰস্তু প্ৰস্তুত কৰা অৰ্থাৎ এড কৰা হৈছিল তেতিয়াহ'লে হ'ব চৰণ সিং কমিটি নেক্সট কুৱেশ্যন মুলা গাভৰু ৱাজ এ ৱাইফ অফ অৰ্থাৎ মুলা গাভৰু কাৰ পত্নী আছিলে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন এ ফাৰ্চেংমুং মনত ৰাখিব এই ফাৰ্চেংমুং আছিলে প্ৰথমজন শদিয়া খোৱা গোহাঁই আৰু মুলা গাভৰুৱে তুৰ্বকৰ লগত যুদ্ধ কৰি মৃত্যুবৰণ কৰিছিলে পৰীক্ষাত সোধে যে তুৰ্বকৰ লগত যুদ্ধ কৰা মহিলাগৰাকী কোন আছিল তেতিয়াহ'লে হ'ব মূলা গাভৰু নেক্সট কুৱেশ্যন হু ক্ৰিয়েটেড দ্য প'ষ্ট বৰপাত্ৰ গোহাঁই অৰ্থাৎ বৰপাত্ৰ গোহাঁই প'ষ্টটো কোনে সৃষ্টি কৰিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চুহুংমুং মনত ৰাখিব প্ৰথমজন বৰপাত্ৰগোহাঁই আছিলে কনচেং বৰপাত্ৰগোহাঁই নেক্সট কুৱেশ্যন ৱেন ডিড কোচ কিংডম ডিভাইডেড অৰ্থাৎ কোচ ৰাজ্য কেতিয়া বিভাজন হৈছিলে ইয়াৰে শুদ্ধটো হ'ব অপশ্যন ডি ফিফটিন হাণ্ড্ৰেড এইট্টি ওৱান মনত ৰাখিব চিলাৰাইৰ মৃত্যুৰ পিছত চিলাৰায়ৰ পুত্ৰ ৰঘুদেৱ আৰু নৰনাৰায়ণৰ মাজত কোচ কিংডম ডিভাইড হৈছিলে নেক্সট কুৱেশ্যন হু ৱাজ দ্য ৰুলাৰ অৱ কুন্দিল নগৰ অৰ কুণ্ডিনা অৰ্থাৎ কুন্দিল নগৰৰ শাসক কোন আছিলে ইয়াৰে শুদ্ধটো হ'ব অপশ্যন বি বেচমক নেক্সট কুৱেশ্যন হু ৱাজ নোন এজ পিয়দৰ্শিনী অৰ্থাৎ পিয়দৰ্শিনী নামেৰে কাক জনা যায় ইয়াৰে শুদ্ধটো হ'ব অপশ্বন বি ইন্দিৰা গান্ধী নেক্সট কুৱেশ্যন হু ইজ নৌন এজ লোকনায়ক অৰ্থাৎ লোকনায়ক নামেৰে কাক জনা যায় ইয়াৰে শুদ্ধ ৰুদো হ'ব অপশ্যন এ অমীয় কুমাৰ দাস নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ প্ৰিন্সিপাল অফ কটন কলেজ অৰ্থাৎ কটন কলেজৰ প্ৰথমজন অসমীয়াৰ অধ্যক্ষ কোন আছিলে ইয়াৰে শুদ্ধ টোতো হ'ব অপশ্বন বি ডক্তৰ সূৰ্যকুমাৰ ভূঞা সূৰ্যকুমাৰ ভূঞাৰ দ্বাৰাই কামৰূপ বুৰঞ্জী দেউধাই অসম বুৰঞ্জী কছাৰী বুৰঞ্জী জয়ন্তীয়া বুৰঞ্জী ত্ৰিপুৰা বুৰঞ্জী আদি গ্ৰন্থসমূহ লিখা হৈছিলে তেওঁৰ পেননেম আছিলে ভানু নন্দন নেক্সট কুৱেশ্যন হু কম্প'জ দ্য চং পকা ধানৰ মাজে মাজে অৰ্থাৎ পকা ধানৰ মাজে মাজে গানটো কোনে ৰচনা কৰিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰুদ্ৰ বৰুৱা নেক্সট কুৱেশ্যন হু কনফাৰ্ম দ্য টাইটেল সাহিত্যচৰীয়া টু মহিম বৰা অৰ্থাৎ সাহিত্যচৰীয়া উপাধি মহিম বৰাক কোনে প্ৰদান কৰিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অসম সাহিত্য সভা নেক্সট কুৱেশ্যন দ্য লগ অফ অসম সাহিত্য সভা ৱাজ ডিজাইন বাই অৰ্থাৎ অসম সাহিত্য সভাৰ লগো টু কাৰ দ্বাৰা ডিজাইন কৰা হৈছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি যুগল দাস নেক্সট কুৱেশ্যন দ্য আছাম ষ্টেট মিউজিয়াম ৱাজ এষ্টাব্লিছ বাই উইথ অৱ দ্যা ফলয়িং অৰ্থাৎ অসমৰ ৰাজ্যিক মিউজিয়াম কাৰ দ্বাৰা প্ৰস্তুত কৰা হৈছিলে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন ডি কামৰূপা অনুসাধন সমিতিৰ দ্বাৰা নেক্সট কুৱেশ্যন শ্ৰীসূৰ্যপাহাৰ টেম্পল ইজ ছিটুৱেটেড ইন উই ডিষ্ট্ৰিক্ট অফ আছাম অৰ্থাৎ শ্ৰীসূৰ্যপাহাৰ মন্দিৰটো কোনখন জিলাত অৱস্থিত ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন বি গোৱালপাৰা ডিষ্ট্ৰিকত মনত ৰাখিব দে শ্ৰীসূৰ্য পাহাৰ মন্দিৰত জৈন বুদ্ধিষ্ট আৰু হিন্দু ধৰ্মৰ ৰিমেইনছ পোৱা যায় নেক্সট কুৱেশ্যন পীৰ মাহজাৰ অফ গোৱালপাৰা ডিষ্ট্ৰিক্ট ইজ দ্য টম অফ হুইচ অফ দ্য ফলয়িং চেইণ্ট অৰ্থাৎ গোৱালপাৰাৰ জিলাত অৱস্থিত পীৰ মাহজাৰ টমটো কোনজন ধৰ্মগুৰুৰ হয় ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন চি হাজৰাত ছায়েদ আবুল কাছিম কাৰাছানী নেক্সট কুৱেশ্যন উমাচল ৰক কেভ ইজ লকেটেড ইন হুইটছ প্লেচ অফ আছাম অৰ্থাৎ উমাচল ৰক কেভ অসমৰ কোনখন ঠাইত অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ গুৱাহাটী মনত ৰাখিব উমাচুল ৰক কেভ দুহেজাৰ বাৰ চনৰ ফেব্ৰুৱাৰী মাহত উদ্ধাৰ হৈছিলে আৰু এই ইনস্ক্ৰিপশ্যনখন কামৰূপৰ ৰজা মহেন্দ্ৰ বৰ্মনৰ দিনৰ হয় নেক্সট কুৱেশ্যন পুৱামক্কা ৱাজ বিল্ড বাই অৰ্থাৎ হাজোত অৱস্থিত পুৱামক্কা কাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চুজাউদ্দিন মহম্মদ শ্বাহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিলে মনত ৰাখিব পোৱা মাক্কা হৈছে গ্যাছ্দিন আউলিয়াৰ টম হয় নেক্সট কুৱেশ্যন হুইচ ডিজিজ ইজ কজ বাই ভিটামিন বি ৱান ডিফিচিয়েঞ্চি অৰ্থাৎ ভিটামিন বি ৱানৰ অভাৱত কি ৰোগ সৃষ্টি হ'ব পাৰে ইয়াৰে শুদ্ধটো হ'ব অপশ্যন বি ভেৰি ভেৰী নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফাৰ্ষ্ট আছামিজ ৰোমাণ্টিক পয়েম অৰ্থাৎ আধুনিক অসমীয়া ৰোমাণ্টিক কবিতা কোনটো আছিলে ইয়াৰে শুদ্ধ উদৰো হ'ব অপশ্যন এ বনকুঁৱৰী আৰু বনকুৰি ৰচনা কৰিছিলে চন্দ্ৰ কুমাৰ আগৰৱালাৰ দ্বাৰা নেক্সট কুৱেশ্যন মণিকৰ্ণেশ্বৰ দেৱালয় ইজ চিটুৱেটেড ইন উইটছ প্লেছ অৰ্থাৎ মণিকৰ্ণেশ্বৰ দেৱালয় কোনখন ঠাইত অৱস্থিত ইয়াৰে শুদ্ধটোৰো হ'ব অপশ্যন এ নৰ্থ গুৱাহাটী নেক্সট কুৱেশ্যন বেবী কাউ ইজ কল অৰ্থাৎ গৰুৰ পোৱালী কি বুলি জনা যায় ইয়াৰে শুদ্ধ উটোৰো হ'ব অপশ্বন বি কার্ভ নেক্সট কুৱেশ্যন ভোৰতাল ডান্স ইজ পপুলাৰ ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম অৰ্থাৎ ভোৰতাল নৃত্য অসমৰ কোনখন জিলাৰ জনপ্ৰিয় হয় ইয়াৰে শুদ্ধ উদ্যোগ হ'ব অপশ্যন এ বৰপেটা ডিষ্ট্ৰিকত মনত ৰাখিব আৰু এই ডান্সটো ডেভেলপ কৰিছিলে নাৰাহাৰী বুঢ়া ভকতৰ দ্বাৰা